राज्य द्रुत हार बृद्धि कोविडर संक्रमण चौबीस घंटा आक्रांत हार 2.37 शतांशल बृद्धि बुधवार आक्रांत हार आज 1.72 शतांश बृहस्पतिबारे 844 कोविड आक्रांत चिनाक्त आक्रांत 369 कामरूप महानगर जिलार जो 24 घंटा कोविडत मृत्यु दुजन लोकर बृहस्पतिबारे कोविड टेस्ट कर 35,562 राज्य दिन आरोग्यर हार 98.36 शतांश शेहतिया देखने पा गई है कोविड आक्रांत संख्या नितर बृद्धि बृहस्पतिबार दिन 2.37 शतांश बृद्धि कोविड आक्रांत संख्या और यह सम्पर्क सविशेष जानवर सहित लाइव संयुक्त होम सांबा दीपांजलि शर्मा दीपांजलि पुने पुने आपनारों पुनर्बार देखने पा गई है जथेष बृद्धि कोविड आक्रांत संख्या नितर बृद्धि बृहस्पतिबार दिन 2.37 शतांशल बृद्धि पासे आक्रांत संख्या और बृहस्पतिबार दिन कामरूप महानगर जिलाते सर्वाधिक आक्रांत 369 कोविडक लिहेतु आज सरकार नतुन एसओपी प्रकाश कर शेहतिया तथ्य आपनार हाथ कि आज बृहस्पतिबार दिन इतिम्य दुजन लोकर मृत्यु घटिसे आपुनि बर्तमान कोन ठाईत उपस्थित आसे और आपुनि कि अनुमान करे आज एसओपीत कि आहिब पारे जिहेतु जदि आमी ए सप्ताह कथा कौ तेन्ते कोविड आक्रांत लोकर संख्या किन्तु जथेष्ट बृद्धि होइसे विशेषको कामरूप महानगर जिला और कामरूप महानगर जिला जिहेतु जुवाकालि दिनटुत 369 व्यक्ति देखत कोविड धरा पड़े और आम सोमवार जो कईर दिन साने किंतु प्रतिदिने डेरशतको अधिक लोक कि कोविडत आक्रांत हो अक कामरूप महानगर जिला और जीतु आज एसओपी जारी हम नतुन एसओपी जारी हम हूँ एसओपी बर्तमान समय जी सान्ध्य आन आज सान्ध्य आन समय सीमा किस साल सलनी हर सम्भावना आज হয়তো আমি দেখিছিলোঁ বিগত বৰ্ষ যেতিয়া এছঅপি জাৰি কৰিছিলে লকডাউন দিয়া হোৱা নাছিলে যে লকডাউন নিদি কিন্তু সান্ধ্য আইনৰ সময়সীমা বৃদ্ধি কৰিছিলে দোকান পোহাৰসমূহ সন্ধ্যাৰ লগে লগে দোকান পোহাৰসমূহ বন্ধৰ নিৰ্দেশনা জাৰি কৰিছিলে হয়তো এইবাৰো তেনেধৰণৰ কিছু নিয়ম জাৰি কৰিব চৰকাৰে সেয়া এতিয়া নিশ্চিত হোৱা নাই যিহেতু এছঅপি বৰ্তমানলৈ প্ৰকাশ হোৱা নাই কিন্তু যিহেতু বাৰম্বাৰ উপায়ুক্তগৰাকীয়েও কৈছিলে যে কোভিডৰ আক্ৰান্ত লোকৰ সংখ্যা যদিহে বৃদ্ধি পায় কামৰূপ মহানগৰ জিলাত কিন্তু কিছু নিষেধাজ্ঞা জাৰি কৰা হ'ব বজাৰ সমূহত হয়তো কিছু নিষেধাজ্ঞা জাৰি কৰা হ'ব দোকান পোহাৰসমূহ খোলাৰ ক্ষেত্ৰত বা অন্যান্য যিসমূহ সামাজিক ক্ষেত্ৰ আছে সেই সামাজিক ক্ষেত্ৰসমূহত কিছু নিষেধাজ্ঞা জাৰি কৰাৰ সম্ভাৱনা আছে শিক্ষা নিশ্চয়কৈ দীপাঞ্জলি শর্মা ইতিমধ্যে বিগত দিনটোত মুখ্যমন্ত্রীগৰাকীয়ে উল্লেখ কৰিছে যে কঠোৰ নীতি নিয়ম হয়তো বিশেষ কঠোৰ নহয় বা লকডাউন সদৃশ পৰিৱেশ অসমত নহয় কিন্তু ৰাইজে কোভিডৰ নীতি নিয়মসমূহ পালন কৰিব লাগিব মাস্কলৈকে হয়তো ঘূৰি যাব লাগিব বাৰম্বাৰ প্ৰশাসনৰ ফালৰ পৰা অনুৰোধ কৰা হৈছে কোভিডৰ যিসমূহ নীতি নিয়ম আছে মানি চলক সজাগ হওক সচেতন হওক কোভিডৰ পৰা নিজকে বচাই ৰাখক কিন্তু তাৰ পিছতো দেখিবলৈ পোৱা গৈছে একাংশ লোকে কোভিড বিধি উলংঘা কৰিছে আপুনি বৰ্তমান যি ঠাইত উপস্থিত আছে আপোনাৰ আশে পাশে দেখিবলৈ পোৱা গৈছে যে মাস্ক পৰিধান নকৰাকৈ কিন্তু সকলো লোক ঘূৰি আছে হয় নিশ্চয়কৈ শিক্ষা যিহেতু দেখা পোৱা গৈছে যে কোভিড সংক্ৰমণ হোৱা লোকৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে কিন্তু তথাপিও ক'ব লাগিব যে একাংশ লোক বৰ্তমানো সজাগ হোৱা নাই মাস্ক পৰিধান কৰা নাই সামাজিক দূৰত্ব যি সামাজিক দূৰত্ব মানি চলা নাই সেইসকল লোকৰ আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ কিন্তু তেওঁলোকৰ অজুহাত বিভিন্ন ধৰণৰ অজুহাত থাকে তেওঁলোকৰ হাতত মাস্ক নিপিন্ধাৰ বৰ্তমান সময়লৈকে ক'ব লাগিব একাংশ কাণ্ডজ্ঞানহীন লোকৰ এতিয়াও গাত লগা নাই যে কোভিড কিমান ভয়াৱহ হ'ব পাৰে বিশ্বত ইতিমধ্যে কোভিডৰ তৃতীয় ঢৌৱে ত্ৰাহি মুধান সোধাইছে তাৰ পিছতো কিন্তু একাংশ লোক বৰ্তমান সময়লৈকে সজাগ হোৱা নাই মাস্ক পিন্ধা নাই পুনৰবাৰ কৈছোঁ মাস্ক পৰিধান কৰা নাই আৰু যিহেতু ফাঁচী বজাৰত উপস্থিত আছে আৰু ফাঁচী বজাৰৰ দৃশ্য দেখুৱা আছে অজয়ে দেখা পোৱা গৈছে যে ইয়াতো কিন্তু বহু লোক এনে বহু লোক আছে সেই বহু লোকে কিন্তু বৰ্তমান সময়ত মাস্ক পৰিধান কৰা পৰিলক্ষিত হোৱা নাই অকল ফাঁচী বজাৰ বুলিয়ে নহয় অন্যান্য যিসমূহ মহানগৰীৰ ভিন্ন প্ৰান্ততো আমি বিভিন্ন সময়ত গৈছিলোঁ লোকসকলে মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ আৰু তেওঁলোকৰো একে অজুহাত মাস্ক নিপিন্ধাৰ বিভিন্ন ধৰণৰ অজুহাত আছে কোভিডৰ কিমান ভয়াৱহ আছে পুনৰবাৰ কৈছোঁ কোভিড কিমান ভয়াৱহ হ'ব পাৰে সেইসকল লোকে বৰ্তমান সময়লৈকে গম পোৱা নিশ্চয় নিশ্চয়কৈ দীপাঞ্জলি শৰ্মা ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা